হেল্ল' বন্ধুসকল, আজি আপোনালোকৰ কাৰণে আকৌ এটা ভিডিঅ' নতুন ভিডিঅ' এটা লৈ আহিছোঁ। এটা সাধাৰণ ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ কাৰণে, যিটো আপোনালোকক মনত খেলি মেলি লগাই থাকে, পাৱাৰ টিলাৰ কেনেকৈ ব্লেড ফিটিং কৰে, অৰিজিনেল ব্লেড ফিটিং কেনেকৈ কৰিব পাৰি, তাকে আপোনালোকক ভিডিঅ'টো যোগেদি মই দেখাম আৰু আপোনালোকক শিকাবলৈ চেষ্টা কৰিম। আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাবলৈ চেষ্টা কৰিম। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে নাঙলখিনি সোঁহাতৰ আৰু বাঁহাতৰ মিলাই ল'ব। আমি মিলোৱা নিচিনাকৈ আমি সোঁহাত এটা ল'লোঁ আৰু এটা বাঁহাতৰ ল'লোঁ। আপুনি লগোৱা জেগাত থৈ ল'ব, সোঁহাতৰ ছাইডৰখিনি সোঁহাতৰ ফালে থ'ব, বাঁহাতৰ ছাইডৰখিনি বাঁহাতে থ'ব, ৰাইট হেণ্ড ছাইড আৰু লেফ্ট হেণ্ড ছাইড এনেকৈ ৰাখি ল'ব। ধুনীয়াকেনে ৰাখি সোঁ ছাইড আৰু বাওঁ ছাইড এনেকৈ থৈ ল'লে মানে আপোনালোকক কোনো খেলি মেলি নালাগে, এনেকৈ ৰাখি ল'ব আপোনালোকে। আকৌ এবাৰ দেখাই দিছোঁ আপোনালোকক, এইখিনি সোঁ ছাইডৰ নাঙল হয়, সোঁ ছাইডে লগাব এইখিনি, আৰু ইফালৰ এইখিনি বাওঁ ছাইডৰ, এইখিনি বাওঁহাতে লগাব। এইফালে লগোৱা প্ৰচেছটো আপোনালোকক দেখাই দিছোঁ। নাঙলটো লগোৱা মানে কি হ'ল, কিছুমান খেলি মেলি ধৰোঁতে খেলি মেলি হয়, খেলি মানে কি খেলি মেলি হৈ যায়, এইটো ধৰোঁতে যদি এনেকৈ হৈ যায়, এনেকৈ যদি হৈ যায় আপোনাৰ মাটিটো কেনেকৈ কাটিব, চব এনেকৈ কাটিব নাই, কাটিলেতো নহ'ব। এইটো ছাইড, এইটো ছাইডটো শকত আছে ধৰক, আৰু এইটো ছাইডে পাতলা আছে, এইটো ছাইডে আপোনাৰ এইটো ছাইডে মানে কাটিব দিছে কোম্পানীয়ে, এইটো ছাইডে বনাইছে কাটিবৰ কাৰণে। সেইকাৰণে এইটো ছাইডে যদি কাটে গাড়ীখনে কষ্ট পাব, এইটো ছাইডে কাটিলে এইটো ছাইডে ডাঠ আছে, এইটো ছাইডে নাকাটে। এইটো যদি আপোনাৰ ধৰোঁতে যদি ধৰক, এইটো আমি এতিয়া সোঁ ছাইডৰ ল'লোঁ, সোঁ ছাইডৰটো ল'লোঁ, এইটোৱে যদি আপোনাৰ ধৰা যদি খেলি মেলি হৈ যায়, যদি এনেকৈ ধৰে তেতিয়া মাটিটো এনেকৈ কাটিব, মাটিটো কাটিব লাগে মানে আপোনাৰ এইটো, এইটো মাটিটো কাটিব লাগে এইভাগে, এইভাগে কাটিব লাগে, এইটো এনেকৈ কাটিব লাগে, খালি ই এনেকৈ কাটিলে নহ'ব, এনেকৈ কাটিলে নহ'ব, ই কাটিব লাগিব এইভাগে। ভালকৈ চাই ল'ব পাৰে, এইটো এনেকৈ, এইটো সোঁ ছাইডৰ নাঙলতে দেখাইছোঁ ভিডিঅ'টোৰ মাজত, বস এইটো চাব পাৰে কটা ছাইড আছে, এইটো এইটো ছাইডে নহয় মানে, এইটো ছাইডে কাটিব লাগিব মাটিটো, ধৰোঁতে যাতে খেলি মেলি নহয়, এনেকৈ ধৰিবলৈ এনেকৈ নধৰিব আপোনালোকে, বস। এতিয়া আপোনালোকে এটা কথা মন কৰিব, এইডাল আপোনালোকৰ ৰটাৰী ছাইডত এটা মিডল পইণ্ট দিছে, এডাল মিডল পইণ্ট হয় ধৰক, এই ছাইডটো চাই লওক আপোনালোকে, মিডল পইণ্ট হয়তো ইয়াৰ পৰা মিলাব লাগিব নাঙলখিনি। এটা ছাইডে আপুনি সোঁ ছাইডৰ নাঙল এটা সোমোৱাই ল'ব, এটা ছাইডত যিটো মিডল পইণ্টত, মিডল পইণ্ট মাজৰ পৰা লগাবলৈ চাব আপোনালোকে, আৰু সোঁ ছাইডত আমি লগাই ল'লোঁ। মিডল পইণ্টত আপোনালোকে দুটা নাঙল লগাই ল'ব, এটা লগাব লেফ্ট হেণ্ড ছাইডৰ আৰু এটা লগাব ৰাইট হেণ্ড ছাইডৰ, এই দুটা লগাই ল'লে আপোনালোকৰ ইজি হ'ব কামটো। যদি নাঙলখিনি ওলোটা হৈ যায় গাড়ীখনে বহুত কষ্ট পায় মাটি কাটোতে, সেইকাৰণে আপোনালোকে ভিডিঅ'টো ভালকৈ চাই ল'ব কেনেকৈ লগাইছোঁ আমি, আমি লগোৱা নিচিনাকৈ আপোনালোকে লগাব, এইটো বাঁহাতত লগাইছোঁ আমি। আপোনালোকক বুজাবৰ কাৰণে আমি বল্টুকেইটা জাম দি দিয়া নাই, এনেকৈ লগাই গৈছোঁ, আপোনালোকক বুজাই গৈছোঁ যে ৰাইট হেণ্ড ছাইড লেফ্ট হেণ্ড ছাইড কেনেকৈ ফিটিং কৰিব লাগে। ভিডিঅ'টো আপোনালোকে ভালকৈ চাই থাকিব, স্কিপ নকৰাকৈ চাই থাকিব, বুজি পাব তেতিয়া। বহুত লোকৰ গাড়ীত মানে কি হ'ল, মই দেখি পোৱাত নাঙলখিনি প্ৰায় ওলোটা হৈ থাকে, মানে ধৰক এইটো সাধাৰণ কাম বুলি ভাবি থৈ দিয়ে, লগাই দিয়ে মানে ওলোটা হৈ যায়, সেইকাৰণে মানে কি হ'ল এটা ভিডিঅ'টো বনাই থ'লোঁ। যদি আৰু আপোনালোকৰ কিহৰ ওপৰত ভিডিঅ' বনাবলৈ মোক কমেণ্ট বক্সত লিখি দিব আপোনালোকে, মই কিহৰ কি কি কিহৰ কিহৰ ওপৰত আৰু বনাব লাগে, পাৱাৰ টিলাৰ মানে যিহৰ ওপৰত বনাব ক'লেও মই বনাবলৈ চেষ্টা কৰিম আপোনালোকক, আৰু বুজাবলৈ চেষ্টা কৰিম। মোৰ ভিডিঅ'বিলাকৰ যোগেদি আপোনালোকৰ কিবা সহায় আৰু কিবা যদি শিকিবলৈ পাৰিছে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, মই এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ কাৰণে বনাই থাকিম। আৰু মোৰ আগৰ ভিডিঅ'বিলাক আপোনালোকে চোৱাৰ বাবে আপোনালোকক সকলোৱে বহুত বহুত ধন্যবাদ। আমাৰ এটা ছাইডে নাঙল লগাই শেষ হৈছেগৈ আৰু এটা বাকী আছে নাঙল, কেনেকৈ লগালোঁ চাই ল'ব। আকৌ এবাৰ দেখাই দিছোঁ, এইটো সোঁ ছাইডে লগালোঁ, এইটো সোঁ ছাইডে ফিটিং কৰিছিলোঁ, প্ৰতিটো এনেকৈ সোঁ ছাইডে হৈ গ'ল, এইটো এটা হৈ গ'ল,
আৰু এটো এটা হু সাইড হৈ গল মানে প্ৰতিটো এনেকৈ হু সাইড হৈ গৈছে চাই লওক ভালকেনে তাৰপৰা লাষ্টত যিটো হু সাইডে নাঙলটো আছে এটো লগাবলৈ আপোনালোকে দেখাইছোঁ যিটো আপোনাৰ হু সাইডৰ নাঙলটো মানে বাওঁ সাইডে লগাব লাগিব সেই বাওঁ সাইডত লগাব লাগিব সেই নাঙলটো এটা আমি থৈ দিছোঁ এইটো নাঙল ইয়াতে পিছত দেখাওঁ আপোনালোকক আকৌ আৰু বাঁহতৰ নাঙলটো হু সাইডত লগাব লাগিব এতিয়া আমি লগাম বাঁহতৰ নাঙলকেইটা নাঙলকেইটা বাঁহতে কেনেকৈ লগাইছোঁ আপোনালোকে চাই লওক আমাৰ নিচিনাকৈ লগাবলৈ চাব সোঁহাত আৰু বাঁহাত বুলি যে কৈ আছোঁ আপোনালোকে বুজি পাইছে হ'বলা সোঁহাত বাঁহত কোনকেইটা কয় বুজি পাব লাগে আপোনালোকক ধুনীয়াকৈ বুজাই দিয়া হৈছে লেফ্ট ছাইড ৰাইট ছাইড আপোনালোকক ধুনীয়াকৈ বুজাই দিছোঁ আকৌ চাই ল'ব ভিডিঅ'টো ভালকেনে চাব আপোনালোকে লেফ্ট ছাইডৰ কোনটো ৰাইট ছাইড কেনেকৈ মই কোৱা কাৰণটো হ'ল মানে কি হ'ল সোঁহাত বাঁহাত মানে বহুত লোকে চিনি নাপায় নাঙল মানে নাঙল কিনি আনে সোঁ ছাইড বাঁহাত কোনটো ছাইড হয় চিনি নাপায় পিছত মানে আকৌ দেখাই দিবলগীয়া হয় সেইকাৰণে মই আপোনালোকক ক'লোঁ ভালকৈ চাই ল'বলৈ ক'লোঁ কোনটো সোঁহাত বাঁহাত এতিয়া লাষ্টৰ নাঙল দুটা চাই ল'ব কেনেকৈ লগাম আমি সোঁহাতৰ এটা আৰু বাঁহতৰ এটা এইটো হ'ল সোঁহাতৰ আৰু এইটো হ'ল বাঁহতৰ আমি এতিয়া সোঁহাতৰটো বাঁহতে লগাই দিম আৰু বাঁহতৰটো এই সোঁ ছাইডে লগাই দিম লগাওঁতে মন কৰিব কোনটো কেপত আমি ভৰাই দিছোঁ চাব এই কেপটোত ভৰাব আপোনালোকে বাঁহাতৰ নাঙল আৰু এইটোহে আপোনালোকে ৰটাৰী চাবডালত আমি লগোৱাৰ নিচিনাকৈ গোটেই প্লেটখিনি ফিটিং কৰি ল'ব তাৰপিছত নট বল্টখিনি দাম দি দিব কাৰণ তেনেকুৱা দিলে একো খেলিমেলি নহয় এটা এটাকৈ যদি আপোনালোকে ফিটিং কৰে আপোনালোকে খেলিমেলি হৈ যাব সেইকাৰণে আমি লগোৱাৰ নিচিনাকৈ আপোনালোকে লগাবলৈ চাব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকৰ সকলোৱে বহুত বহুত ধন্যবাদ Thank you.